নমস্কাৰ চাবিদসকল, পেঞ্চনাৰৰ পেঞ্চন বৃদ্ধি তেওঁলোকে এৰিয়াৰ কেতিয়া লাভ কৰিব, আনহাতে পেঞ্চনাৰসকলৰ কম্পিটিশ্যন ৰেচুৰেশ্যন পিৰিয়ড 12 বছৰ কৰাক লৈ আনহাতে 5% 10% আনহাতে 15% পেঞ্চন বৃদ্ধিক লৈ শেহতীয়া খবৰ প্ৰকাশ পাইছে, সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আনহাতে যিসকল ছাৰ বাইদেউ প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেওঁলোকৰ প্ৰতি এটা অনুৰোধ, চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্য সহকাৰে সকলোতে আগত পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবিদসকল, যিসকল পেঞ্চনাৰ আপোনাৰ কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ, তেওঁলোকে আপোনাৰ সৈনিক বাহিনীত নিয়োগ আছিলে আৰু তেওঁলোকে ORPটোৰ তৃতীয় কিস্তি তেওঁলোকৰ সোমাব হয় ছাবিদসকল। আনহাতে তেওঁলোকে ORPটো যি এৰিয়াৰ টকা তেওঁলোকৰ সেয়া সোমাই আছে। বিশেষ সূত্ৰৰ খবৰ মতে নৱেম্বৰ মাহত পেঞ্চনৰ সৈতে চতুৰ্থ কিস্তিৰ টকাখিনিও সোমোৱাৰ কথা আছে। এতিয়া আমি 2 নম্বৰ খবৰটো দিবলৈ ওলাইছোঁ, সেয়া হ'ল যে নৱেম্বৰ মাহত পেঞ্চনাৰসকলে তেওঁলোকৰ যি নৱেম্বৰ মাহৰ পেঞ্চন সেয়া তেওঁলোকে যিসকলৰ স্পাৰ্চৰ কৰ্মচাৰী আছে তেওঁলোকে 30 নৱেম্বৰ তাৰিখে তেওঁলোকৰ পেঞ্চনসমূহ পাবলৈ সক্ষম হ'ব। আনহাতে যিসকল পেঞ্চনাৰে আপোনাৰ SBIৰ যোগেদি মানে বেংকৰ জৰিয়তে তেওঁলোকে পেঞ্চন লাভ কৰে, সেইসকল পেঞ্চনাৰৰ নৱেম্বৰ মাহৰ পেঞ্চন অহা পঁচিছ নৱেম্বৰৰ পৰা তেওঁলোকৰ একাউণ্টত সোমাবলৈ ধৰিব। এতিয়া আমি ক'বলৈ ওলাইছোঁ পেঞ্চনাৰৰ পেঞ্চন বৃদ্ধি সম্বন্ধে। হয় ছাবিদসকল, পেঞ্চনাৰসকলৰ যি মৰুগীয়া বানচ আছে DR, সেই DRNS ৰিলিফ তেওঁলোকে অসমৰ পেঞ্চনাৰসকলে তেওঁলোকে ডিচেম্বৰ মাহৰ পৰা লাভ কৰিব বৰ্ধিত পেঞ্চন। আনহাতে তেওঁলোকৰ যি এৰিয়াৰ টকা আছে সেয়া তেওঁলোকে ডিচেম্বৰ মাহত লাভ কৰিব। এতিয়া হ'ল পেঞ্চনাৰৰ কম্পিটিশ্যন ৰেষ্টৰেশ্যন পিৰিয়ড যি 15 বছৰ আছে, সেই 15 বছৰৰ ঠাইত চৰকাৰে অচিৰেই 12 বছৰ কৰিবলৈ গৈ আছে, কিয়নো ইতিমধ্যে আপোনাৰ গুজৰাট চৰকাৰে কমিউটেশ্যনৰ পিৰিয়ড 12 বছৰ কৰিছে আৰু সেয়েহে কেন্দ্ৰীয় চৰকাৰেও সেয়া 12 বছৰ কৰিব বুলি প্ৰকাশ। এতিয়া আমি ক'বলৈ ওলাইছোঁ যে পেঞ্চনভোগীৰ পৰা টেক্স লোৱা হয় আৰু সেয়েহে পেঞ্চনভোগীৰ পৰা টেক্স লোৱা নহ'ব, কিয়নো 2024 চনৰ আপোনাৰ যি লোকসভাৰ ঘোষণা পত্ৰত হ'ব সেয়া তাত উল্লেখ কৰিব যে পেঞ্চনভোগীসকলৰ টেক্স লোৱা নহ'ব। এতিয়া পেঞ্চনাৰৰ পেঞ্চনত 5%, 10% আৰু 15% যি বৃদ্ধি পাবলগীয়া আছে, যিটো সংসদীয় কমিটিৰ প্ৰতিবেদনৰ পিছত সেয়া কেন্দ্ৰীয় চৰকাৰে অতি শীঘ্ৰেই ঘোষণা কৰিব পাৰে বুলি বিশেষ সূত্ৰযোগে প্ৰকাশ, যাৰ ফলত পেঞ্চনাৰসকলৰ বহু পৰিমাণে পেঞ্চন বৃদ্ধি পাব। সেয়েহে গুৰুত্বপূৰ্ণ ভিডিঅ'টোত লাইক এটা দি বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। আনহাতে পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্য সহকাৰে সকলোতে আগত পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।